ಆಕಾಶವಾಣಿ. বাতৰি পঢ়িছো সঞ্জীৱনী পাঠকে। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত মালদ্বীপৰ ৰাষ্ট্ৰপতি ডঃ মহম্মদ মুইজদুৰ সৈতে পাৰস্পৰিক স্বাৰ্থজড়িত দ্বিপাক্ষিক, আঞ্চলিক তথা আন্তঃৰাষ্ট্ৰীয় বিষয় সন্দৰ্ভত আলোচনাত মিলিত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ ৰাজহুৱা পদবীত আজি 23 বছৰ সম্পূৰ্ণ কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি নতুন দিল্লীত বাওপন্থী সন্ত্ৰাসবাদৰ দ্বাৰা প্ৰভাৱিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে এখন পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰে। পাকিস্তানৰ কৰাচী বিমান বন্দৰৰ বাহিৰত কালি নিশা হোৱা এটা বিস্ফোৰণত 2 জন লোক নিহত হোৱাৰ লগতে আন কেইবাজনো আহত হয় আৰু ভাৰতৰ বিলিয়াৰ্ডছ খেলুৱৈ পংকজ আদৱানীয়ে সংঘে ছিংগাপুৰ অপেন প্ৰতিযোগিতাৰ খিতাপ দখল কৰিছে।